কবিতাৰ শিৰোনাম প্ৰেম। ৰচনা আৰু আবৃত্তি মীনাক্ষী। খিৰিকীৰ কাষৰ বতাহ ছাতিৰ সৈতে চিৰপৰিচিত প্ৰতিটো আবেলি তোমাৰ নামত প্ৰেমৰ সংজ্ঞা বিচাৰি। ডায়েৰীৰ পাতে পাতে সিঁচা আছে তুমি লগা অনুভৱবোৰ। পিতাই উকা দুহাতলৈ চাই আয়ে মৰা হাঁহিটো প্ৰেম। শীতল ৰাতিবোৰত ফটা নিহালিখন প্ৰেম। বাৰিষা মোৰ প্ৰেম, প্ৰেম মোৰ সেউজীয়াবোৰ। বৰষুণ, নদী আৰু তুমি। সেইদিনা তুমি সুধিছিলা প্ৰেম কি? শুনা, প্ৰেম মোৰ সাহস, প্ৰেম মোৰ প্ৰেৰণা, প্ৰেম মোৰ হাঁহিটো আৰু হাঁহিৰ সিপাৰৰ অনেকটা কাৰণ আই, পিতাই আৰু তুমি। প্ৰকৃতি মোৰ প্ৰেম, আকাশ, ডাৱৰ আৰু ৰজ্জাক মোৰ প্ৰেম। পূৰ্ণিমাৰ জোনটো মোৰ প্ৰেম, আকাশৰ তৰাবোৰ মোৰ প্ৰেম। তোমাৰ নামৰ প্ৰতিটো শব্দ মোৰ প্ৰেম। জন্মভূমি মোৰ প্ৰেম, প্ৰেমৰ নামত শব্দ উপঙাই তোলা কলমটো মোৰ প্ৰেম। প্ৰেমৰ সংজ্ঞা যে অনেক, জীৱন মানেই প্ৰেম, মানৱতা মোৰ প্ৰেম।